আমার বিটিআরর যে আমার নমিনি এমসিএলএ, যে এমসিএলএ আমার হেৰি করা হয় ছয়জন নিযুক্ত করা হয়, তার ভিতর এখন আমার সার্কুলার আমি যোৱা 16 তারিখে আমি পাইছিল। আৰু আমি কিয়ত জাতীয় পৰিষদৰ পৰা আমি আচলতে অতি সুখত সুখী হৈছিলোঁ যে তাত প্ৰদীপ কুমাৰ বায়ন নামৰ এজন কিয়ত সম্প্ৰদায়ৰ আমাৰ নমিনি এমচিলৰ নিযুক্ত হৈছিল, তেওঁ ছিলেকশ্যন কৰিছিল। তো এই কথাখিনি আমি উৎফুল্লিত হৈ থকাৰ সময়তে আমি তেখেতৰ বিষয়ে আমি বিভিন্ন আমাৰ বৰপেটা জিলা যিহেতু তেখেত সেই পিনৰ মানুহ হয়, তেখেতক আমি শুভেচ্ছাও জনাইছোঁ, আমাৰ বাক্সা জিলাৰ পৰা শুভেচ্ছাও জনাইছে। পিছত গম পালোঁ তেখেত আচলতে আমাৰ কেওট সম্প্ৰদায়ৰ লোক নাছিল আৰু তেখেত কেওট সম্প্ৰদায়ৰ নহয়। আৰু এই কথাখিনি গম পাই আমি আচলতে ক্ষোভিত হৈছোঁ, দুখ পাইছোঁ যে আমাৰ লগত কোনো ধৰণৰ আলোচনা নকৰাকৈ এটা অন্য জনগোষ্ঠীৰ লোক কেওটক প্ৰতিনিধিত্ব কৰিবলৈ এজন আমাৰ এম চি এল এ হিচাপে নিযুক্ত কৰিছে। তো এই কথাখিনি আমি আলোচনা বিবেচনাৰ পিছত যেতিয়া এটা বিতৰ্কৰ সৃষ্টি হ'ল, তো আমাৰ সন্মানীয় আমাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ডাঙৰীয়াৰ লগতেও যোগাযোগ কৰিছে আমাৰ বৰপেটা জিলা সমিতিয়ে। তো এইখিনিৰ পিছতে এখন আন এখন চাৰ্কুলাৰ ওলাই দিলে তেওঁলোকে যে এই ব্যক্তিজন প্ৰদীপ কুমাৰ বায়ন আচলতে কলিতা জনগোষ্ঠীৰ হৈ নম তেখেতক কেওটোৰ পৰিৱৰ্তে কলিতা জনগোষ্ঠীৰ কাৰণে তেখেতক এম চি এল নমিনি এম চি এল মনোনীত কৰিছে। তো প্ৰথম কথা হৈছে এইখিনি কথাতে গোটেই পাজলটো লাগিছে। আৰু তেখেতে যদি কলিতা জনগোষ্ঠীৰে হয়, যেতিয়া আমি তেখেতক কেওট হিচাপত যেতিয়া ছিলেকশ্যন হৈছিল তেতিয়াও তেওঁ নিজকে কেওট বুলি কৈছিল, আকৌ এই পিছ মুহূৰ্তত তেওঁকে আকৌ কলিতা জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰিব দিছে। তো আমি আজি এইখিনি কথাকে ক'ব বিচাৰিছোঁ যে সন্মানীয় ৰঞ্জিত দাস ডাঙৰীয়া ৰাজ্যিক বিজেপিৰ সভাপতি, তেখেত আমাৰ নিজৰে জনগোষ্ঠীৰ এজন লোক আৰু বৰপেটা জিলাৰ যি অধিৱেশন তেখেতে আমাৰ নিশ্চয় মুখ্য উপদেষ্টা পদতো আছিল। আৰু এই গোটেইখিনি কথা আচলতে আমাৰ এই বিটিআৰৰ এই নমিনি এম চি এলৰ ক্ষেত্ৰতো তেখেতক অৱগত কৰোৱা হৈছিল। তাৰ পিছতো কি কাৰণত এনেধৰণৰ বিতৰ্কৰ সৃষ্টি কৰি আমাৰ দুটা জনগোষ্ঠীৰ মাজত এক ভুল বুজাবুজি সৃষ্টি কৰিছে। আৰু দ্বিতীয় কথা হৈছে কিয় আমাৰ যিটো আমাৰ সম্প্ৰদায়, এই সম্প্ৰদায়ৰ অতি পিছপৰা আপোনালোকে নিশ্চিতভাৱে জানে। আৰু বিগত সময়ত বিটিআৰত আমাৰ এই কিয় সম্প্ৰদায়ৰ পৰা এজন নমিনি এম চি এল পাব বুলি আমি মনতে আশা কৰি আমি উৎফুল্লিত হৈছিলোঁ। কিন্তু এই সময়ত যি বিতৰ্ক সৃষ্টি হৈছে, এই বিতৰ্কৰ ক্ষেত্ৰত ৰাজ্যিক বিজেপি নাইবা বিটিআৰৰ যি প্ৰশাসনিক ব্যৱস্থা নতুনকৈ আজি চৰকাৰ গঠন হ'বলৈ গৈ আছে, তেখেতসকলে স্পষ্টীকৰণ আমাক দিবই লাগিব। কাৰণ এই ক্ষেত্ৰত তেখেতসকলে আমাক নিশ্চিতভাৱে এটা অপমান কৰাৰ নিচিনা হৈছে, যে আমাক নাম এটা মেনশ্যন কৰিছে, আমাক কেওট সম্প্ৰদায় দিয়া বুলি কৈছে, পিছ মুহূৰ্ততে আকৌ এই না এইখিনি বস্তু আমাক কাটি নি পিনে এই একেজন ব্যক্তিকে বচোৱাৰ ক্ষেত্ৰত আমাৰ ৰাজ্যিক বিজেপিৰ সন্মানীয় সভাপতি বিজেপিৰ সভাপতি তেখেতে আকৌ তেখেতক আকৌ কেওটৰ পিছত আকৌ তেওঁক কলিতা বনালে। আচলতে তেওঁক কেওট নে কলিতা তেখেতেও নিশ্চয় নাজানে। গতিকে আমি বিচাৰিছোঁ যে কেওটসকলক আমাক যি ধৰণৰ অপমানসূচক আমাক তেখেতসকলে ব্যৱহাৰ কৰিছে, এই ক্ষেত্ৰত আমাৰ কেওট জনগোষ্ঠীয়ে ধিক্কাৰ দিছোঁ। আৰু অতি শীঘ্ৰে ৰাজ্যিক বা আমাৰ যি প্ৰশাসন বিটিআৰৰ যি প্ৰশাসন ব্যৱস্থা আছে নতুনকৈ গঠন হ'বলগীয়া, তেখেতসকলে যাতে প্ৰথমতে এই কামখিনি আচলতে কৰে। আমাৰ জনগোষ্ঠীটো এনে পিছপৰা, এই পিছপৰা জনগোষ্ঠীটোৰ ক্ষেত্ৰত তেখেতসকলে এনেধৰণৰ অপমান সূচক যি আমাৰ অপমানসূচক যি কাৰ্যপন্থা হাতত লৈছে, ইয়াৰ উদ্দেশ্য কি আচলতে? আৰু আমি বিচাৰিছোঁ যে আমাৰ কেওটসকলক উপযুক্ত মৰ্যাদা দিব লাগে। আৰু উপযুক্ত মৰ্যাদা দি আমাৰ নমিনি যি আমাৰ সদস্য, মনোনীত সদস্য, সেই সদস্যজন কেওটৰ পৰা আমাক দিয়াৰ কাৰণে আমি পুনৰাই তেওঁলোকক আমি দাবী জনাইছোঁ। এই সময়তে আমাৰ ইয়াত কলিতা সম্প্ৰদায়ৰ ভিতৰত তেখেতে দিয়া বুলি যি কৈছে আমাৰ মানিৰী অৰ্পণা মেধি নামৰ এজন মহিলা, তেখেতক কলিতা সম্প্ৰদায়ে দিছে। আৰু যদি এওঁকে দিয়ে প্ৰদীপ কুমাৰ বায়ন, তেখেতে যদি কলিতা সম্প্ৰদায় হয়, এটা সম্প্ৰদায় দুটাকৈ মনোনীত সদস্য দিয়াটো এই ক্ষেত্ৰত আমি আচলতে মানি ল'ব খোজা নাই। হা আমাৰ
আমি এই ক্ষেত্ৰত তেখেতসকলক আমি কৈছোঁ যে তেখেতলোকে স্পষ্টীকৰণ দিয়ক, এটা সম্প্ৰদায়ে দুটাকৈ কেনেকৈ দিছে, আৰু তেখেতসকলে যদি কেওট সম্প্ৰদায়ৰটোৰ উন্নতি বিচাৰিছে তেখেতসকলে নিশ্চয় এই ক্ষেত্ৰত বিবেচনা কৰিব। আৰু আমি বি টি আই ডিৰ যি নৱগঠিত প্ৰশাসন তেখেতসকলক আমি অগ্ৰেছিভ মনোভাৱৰ কথাখিনি কোৱা নাই, যে তেখেতসকলে এই ক্ষেত্ৰত বিবেচনা কৰি আমাক উচিত মৰ্যাদা দিব লাগে, আৰু যদি নহয় তেনেহ'লে আমি কেওট সম্প্ৰদায়ৰ আমাৰ যিখিনি সম্প্ৰদায় আছে আমাৰ লোক আছে এই ক্ষেত্ৰত আমাৰ বহি নাথাকিব। আগন্তুক 21ৰ নিৰ্বাচন নিশ্চিতভাৱে আহিছে, ইয়াত কৰ্তৃত্ব নিশ্চয় পাব, আৰু আহি থকা দিনটোত আমাৰ জনগোষ্ঠী ঐক্যবদ্ধ 70 লক্ষ যি জনগোষ্ঠী আছে এই 70 লক্ষ জনগোষ্ঠীয়ে নিজৰ স্ব অধিকাৰৰ কাৰণে নিজৰ প্ৰাপ্য অধিকাৰৰ কাৰণে ৰাজপথত নিশ্চিতভাৱে নামিব। এই ক্ষেত্ৰত আমাৰ যি চৰকাৰ প্ৰশাসন বি টি ডিৰ যি প্ৰশাসন এই প্ৰশাসনে এই ক্ষেত্ৰত উচিত পদক্ষেপ লয়। আমি প্ৰমোদ বড়ো ডাঙৰীয়াকো আমি আহ্বান জনাম এই ক্ষেত্ৰত যে তেখেতে নেতৃত্বৰ প্ৰতি আমাৰ আস্থা আছে, ৰাইজে তেখেতসকলক আজি আস্থা ৰাখি তেখেতসকলক শাসনৰ ভাৰ দিছে। আমাৰ দৰে সৰু জনগোষ্ঠীটোক তেওঁলোকে যে একেলগে আমাৰ এক মূলসুঁতিত লৈ যাব পাৰে, আমাৰ এই সৰু জনগোষ্ঠীটোক যাতে আমিও যাতে উচিত মৰ্যাদা পাওঁ, আমাৰ ল'ৰা ছোৱালীয়ে যাতে উচিতভাৱে শিক্ষা দীক্ষা পায় এই ক্ষেত্ৰত তেখেতসকলে ব্যৱস্থা কৰিব বুলি আমি তেখেতসকলক আহ্বান জনাইছোঁ। আহি থকা দিনখিনিত আমি সহযোগেৰে আগবাঢ়িব বিচাৰিম। আজি আহি থকা আৰম্ভণিতে আমি তেখেতসকলক কোৱা নাই যে আমি কিবা আন্দোলন কাৰ্যসূচীৰে গৈ আমি তেখেতসকলক এটা বিশেষ বেলেগ বাতাৱৰণ সৃষ্টি কৰিম। আমি বিচাৰিছোঁ তেখেতসকলে আমি আহ্বানটো মানক, আমাৰ লগত বহক, আলোচনা কৰক, আমি সহযোগিতালৈ আগবাঢ়িব বিচাৰিছোঁ। আমি ইউ পি পি এলৰ আমাৰ যি প্ৰমোদ বড়ো ডাঙৰীয়া তেখেতসকলক আমি এই ক্ষেত্ৰত কৈছোঁ যে বি টি আই ডিত আমাক বঞ্চিত কৰি নাৰাখিব, আমাক আন্দোলনৰ পথ বাছি ল'বলৈ নিদিব, আমাক সহজ সৰলভাৱে আমি সহযোগিতাৰে আমাক যাবলৈ দিয়ক। ৰাইজ লগ লাগি যে আন্দোলন নকৰিব সেইটোও কোনো কথাৰ কথা নহয় তাৰমানে, কাৰণ কিয় কোনোদিন এটা জাতিয়ে বঞ্চিত আৰু লাঞ্চিত হৈ থাকিব নোৱাৰে। তেওঁলোকৰ আমাৰ চবৰে এটা নিজা নিজা অধিকাৰ আছে, এই অধিকাৰ সাব্যস্ত কৰাৰ কাৰণে কিছু ৰাস্তা আছে, আন্দোলনৰ কি আছে আৰু গণতান্ত্ৰিক আন্দোলন কৰাৰ জেগা আছে, গতিকে আমি সেইখিনি যেন ভৱিষ্যতে নকৰিম তেনেকুৱাও নহয়, যদিহে আমাক বিবেচিত নকৰে বিবেচনা নকৰে। আমি এতিয়া যিহেতু সময় তাকৰ, এই ক্ষেত্ৰত যে মনোনীত যি সদস্যৰ তালিকালৈকে নিগম নিগমসমূহৰ যেন সময় অতি তাকৰ, গতিকে এই ক্ষেত্ৰত যাতে আমাৰ জনগোষ্ঠীটো বঞ্চিত নহয় এই ক্ষেত্ৰত এসপ্তাহৰ ভিতৰতে তেখেতসকলে আমাৰ প্ৰতি যদি সদিচ্ছা আছে তেখেতসকলে আমাৰ প্ৰতি সদিচ্ছা প্ৰদৰ্শন কৰক, আলোচনা কৰক আৰু উপযুক্ত ব্যৱস্থা ল'বলৈ আমি এই সংবাদ মাধ্যমৰ আপোনালোকৰ জৰিয়তে আমি দাবী জনাইছোঁ।